হে গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল। মোৰ খবৰ ভালেই। আজি মই সৰু পেহীহঁতৰ ঘৰত যাম। মোৰ লগত দেউতাও যাব আৰু এজন সম্বন্ধীয় দাদা যাব। লগতে আজি এখন ট্ৰেক্টৰো নিম, কাৰণ কেইদিনমান আগতে আমাৰ গৰু এটা কিনিছে। গৰু আগতে আছিলে, কিন্তু দুবছৰ আগতে গৰুটো চুৱে নিলে। এতিয়া নতুনকৈ গৰু এটা কিনিছে, তো গৰুৰ কাৰণেতো খেৰ লাগিব। পেহীহঁতৰ ঘৰৰ পৰা আজি আমি খেৰ আনিম, সেইকাৰণে ট্ৰেক্টৰখনো নিব লাগিব। দেউতা আৰু মই স্কুটিতে যাম, আৰু ট্ৰেক্টৰখনতো সম্বন্ধীয় দাদাজন যাব, লগতে ড্ৰাইভাৰজনটো থাকিবই। পেহীহঁতে আজি আমাৰ পৰা বাঁহ নিব, সিহঁতৰ মানে ঘৰুৱা কামত ব্যৱহাৰ কৰিব, মানে ঘৰ বান্ধিব এনেকুৱা আৰু। আৰু আমি সিহঁতৰ পৰা খেৰ আনিম, গতিকে ময়ো ওলাইছোঁ যাব, বহুদিন যোৱাও নাই। তো তাত গৈ পাই আপোনালোকক সিহঁতৰ ঘৰখন দেখুৱাম, সিহঁতৰ লগত চিনাকি কৰাই দিম। তো এতিয়া বলক আমাৰ লগত আপোনালোকেও। এয়া আমি আহি পালোঁ, এইটো হৈছে ৰাস্তাটো। মই গাড়ীৰ পৰা নামিছোঁ আৰু আমাৰ পিছে পিছে ট্ৰেক্টৰখন আহি আছে, দেখাই দিছোঁ ৰ'ব। এইখন এইয়া ঘৰ আহি পালোঁ। পেহীহঁতৰ ঘৰৰ খেতি, ইয়াত ওলকবি আছে, বান্ধাকবি আছে আৰু কিবা কিবি আছে। এয়া বিলাহী চাগে, এয়া হয়, এয়া বিলাহী। তাৰপিছত এই সেইফালেও আছে, পালেং আছে অলপমান, চব আছে, পাণ আছে, অমিতা আছে, সেয়া পালেং। এবাৰ চাওক, দূৰৰ পৰা দেখাই দিছোঁ। দেখিবলৈ চাওকচোন কিমান ধুনীয়া দেখা হৈছে। সকলো ঘৰৰ বস্তু কিনিবই নালাগে। আৰু এয়া হৈছে তিতা কেৰেলা, এয়া চাওকচোন। এয়া পেহীহঁতৰ ঘৰখন এবাৰ আপোনালোকক দেখুৱাই দিছোঁ। এ
আহিছে গলি ঘর, গরু আছে ইহতর। সিপিনে পিছফাল এয়া হৈছে, ইয়াত ধান আছে, সিহঁতৰ সকলো মানে বস্তু ঘৰৰে, খেতিও আছে। সেইফালে পথাৰ, এবাৰ মই ৰাস্তাৰ সেইফালে দেখাই দিছোঁ। পৰিৱেশটো বহুত ভাল লাগে ইয়াত আহি। এয়া ৰাস্তাটো, চাওকচোন দেখিবলৈ ইমান ধুনীয়া হয় ন। আৰু পথাৰটো মোৰ বহুত ভাল লাগে। এয়া চাওক, ঠাইখিনি ইমান মুকলি, বহুত ভাল লাগে সঁচাকৈ। এয়া চাওক, এয়া হৈছে জলকীয়া, আৰু এয়া বেঙেনা। আৰু এয়া চাওক, এয়া হৈছে টেঙা, কাজি টেঙা, এই সেইফালেও আছে। এয়া চাওক, এয়া হৈছে অমিতা, সিহঁতৰ ঘৰৰে। আৰু এইডাল হৈছে শেৱালি, শেৱালি ফুল চাওকচোন। আৰু এইফালে দেখুৱাওঁ, এয়া চাওকচোন, এয়াও ফুল, কিবা ফুল নাজানো, এনেদৰে ফুল ৰুইছে। আৰু আছে ইফালে, এয়া চাওক, এয়াও হৈছে ফুল, কিবা কিবা নাজানো। এয়াও চাওক, এয়া ফুল, এয়া হৈছে ডালিম। আৰু এই যে দেখিছে, এয়া হৈছে নয়নতৰা ফুল। এয়াও ফুল, এই ফুলবিধৰ নামটো মই নাজানো, মানে জানিছিলোঁ, পাহৰিলোঁ। ইয়াতো আছে ডালিম, এয়া চাওক, এয়া এইটো আমাৰ চেঙা টেঙাৰ বুলি কয়, মানে আমাৰ ফালে এইটোক আৰু বেলেগ নামেৰেও জনা যায়, কিন্তু আমি চেঙা টেঙাৰ বুলিয়ে কওঁ। এয়া যে দেখিছে, এয়া এয়া হৈছে চেঙা টেঙা। আৰু ইয়াত পদ্মাও আছে, এইবিলাক এইবিলাক হৈছে পদ্মা। এইফালেও চাওকচোন, ইয়াতো আছে অমিতা। তাৰপিছত এয়া হৈছে লাউ, চব আছে, চব কি নাই, চব আছে। আৰু এয়া চাওকচোন, এইডাল বেলেগ গছ, কিন্তু তাৰে কাষতে এয়া আছে অৰহি, এয়া হৈছে অৰহি। চাওকচোন কেনেদৰে ওপৰৰ ফালে এনেকৈ বগাই গৈছে, দেখাই আছোঁ ৰ'বক, চাওকচোন। আৰু ইয়াৰ কাষতে পুখুৰী এটা আছে, এয়া হাঁহ, পেহীহঁতৰো হাঁহ আছে। আৰু ভিতৰতে এটা মন্দিৰ আছে। আৰু এয়া হৈছে তুলসী, তুলসীও আছে ইহঁতৰ।
এসে পেহি লজন প্রিন্স এটা স্কুলের পর আছে আর এটা আমি যাও ঘর বেশি টাইম লগ নপালো। তোর ফেমিলি তো প্রিন্স পেহি যাও আর ঘর ভাত খালো এটা ঘর যাও দেউতার লগত ট্রেক্টর গলে অলপ আগতে পেহাও খেতিয়ক close till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on. যাকালে দিব নিল তো তার কারণে কোনেও বেয়া নাপাব। পেহিহতর ঘরের আহতে মানে দেরি হয়েছিল আর ঘর আহি পাওতে তো তার কারণে দিয়া নহল। তো যাকালির ভ্লগটো মানে আজি আপনার আগবালো, আজি হয়েছে 31 ডিসেম্বর আর মানে পেহিহতর ঘরল গেছিল যাকালি 30 ডিসেম্বর, তো আজি হয়েছে 31 ডিসেম্বর। তো যাকালির ভ্লগটো মানে আজি আপনার আগবালো, তো সকলে প্লিজ ভ্লগটি চাব। ওকে।